গহপুৰৰ দক্ষিণাঞ্চলত বানপানীৰ সংহাৰী ৰূপ ব্ৰহ্মপুত্ৰৰ বানে এফালৰ পৰা বুৰাইছে ইখনৰ পাছত সিখন গাঁও ৰাইজৰ এক প্ৰকাৰ নাজল নাথল অৱস্থা হৈছে সকলোতে এতিয়া কেৱল পানী আৰু পানী আপোনালোকে দেখা পাব ব্ৰহ্মপুত্ৰৰ বানে নিখাৰ ভিতৰত এক সংহাৰী ৰূপ ধাৰণ কৰিছে গহপুৰত বানে বুৰাই পেলাইছে গহপুৰ দক্ষিণাঞ্চলৰ কুৰিখনৰো অধিক গাঁও বানত বিপৰ্যস্ত হৈ পৰিছে গহপুৰৰ বহু পৰিয়াল তেনে এটি পৰিয়ালত গৈ উপস্থিত হৈছিল আমাৰ সাংবাদিক আপোনাৰ ওচৰলৈ আহিছো এককাল পানী কেনেদৰে জীয়াই থাকিবলগীয়া হৈছে সমস্যা বহুত বেয়া কেইদিন হৈ গ'ল ঘৰৰ পৰা বাহিৰত ওলাব পৰা নাই যেনে তেনে চলি আছো একমুঠি খাই হ'লেও জীয়াই আছো পানীৰ মাজত পানীৰ মাজত কেনে দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে বানত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহে গহপুৰৰ পৰা পলাশ ফুকন নিউজ 18 নৰ্থ ইষ্ট